Dear student, in this class we will discuss about the present participle. Mainly participle. Participle can be divided into two parts. Number one, present participle. Number two, past participle. Present participle. Present participle. Number two, past participle. Present participle और past participle. participle के प्रकार होगा बड़े दो प्रकार. Present participle और past participle. তোমালোক হয়তো আগতে গম পাইছা যে past participle ৰ কথা. ভাৰ্ব যেটো থাৰ্ড ফৰ্ম, তৃতীয় ফৰ্ম, হেতু কি কম? Past participle. Say come came come, go and gone, write wrote written, speak spoke spoken, do did done. এটো থাৰ্ড ফৰ্মটো কি বুলি কম? Past participle. কিন্তু প্ৰবলেম হ'ল present participle কি? Present participle তোমালোকে শুনাই নাই যিমান হ'ব, বহুতে শুনা নাই। কাৰণ পাছত কিছুমানে শুনিছেও, যিবিলাকে নিকট অকমান ভালকৈ ষ্টাডি কৰিছে বা ভাল ক্লাছ হৈছে, এটা গম পাইছে। কিন্তু প্ৰেজেন্ট পাৰ্টিসিপলটো একো নাই। প্ৰেজেন্ট পাৰ্টিসিপল একদম ভেৰি ইজি। প্ৰেজেন্ট পাৰ্টিসিপলৰ কথা আমি আলোচনা কৰিম। আজি পাষ্ট পাৰ্টিসিপলৰ কথা আলোচনা নকৰোঁ। কাৰণ পাৰ্টিসিপল মেইনলি কেই প্ৰকাৰ পালো? দুই প্ৰকাৰ, প্ৰেজেন্ট পাৰ্টিসিপল এণ্ড পাষ্ট পাৰ্টিসিপল। এতিয়া আমি আলোচনা কৰিম প্ৰেজেন্ট পাৰ্টিসিপলৰ কথা। এতিয়া আমি বাক্যত প্ৰেজেন্ট পাৰ্টিসিপল কেনেকৈ ব্যৱহাৰ কৰিম? হাউ উই কেন ইউজ প্ৰেজেন্ট পাৰ্টিসিপল ইন দ্য সেন্টেন্স। বাক্যত আমি কেনেকৈ প্ৰেজেন্ট পাৰ্টিসিপল ইউজ কৰিব পাৰিম? প্ৰেজেন্ট পাৰ্টিসিপল ইউজ কৰোঁতে একো নাই, চিন্তা কৰাৰ বিশেষ প্ৰয়োজন নাই। সে মই এটা এক্সাম্পল দিছোঁ তোমালোকক। I have say rice. I have rice. Full stop. Next আকৌ এটা sentence আছে, then I go to bed. I have rice. I have rice means মই ভাত খাওঁ। I have rice, মই ভাত খাওঁ। Then তাৰপিছত I go to bed, তাৰপিছত মই শুবলৈ যাওঁ, বিছনালৈ যাওঁ, মানে শুবলৈ যাওঁ। ইয়াত যদি আমি প্ৰেজেন্ট পাৰ্টিসিপল ইউজ কৰোঁ, দুটা বাক্যত কম্বাইন কৰোঁ, প্ৰেজেন্ট পাৰ্টিসিপল ইউজ কৰি দুটা বাক্য কম্বাইন কৰোঁ, তেনেহ'লে কেনেকুৱা হ'ব? চাবাচোন অলপমান। প্ৰেজেন্ট পাৰ্টিসিপল ইউজ কৰোঁতে একো নাই, বহুত চিন্তা কৰাৰ প্ৰয়োজন নাই। ইয়াত যিটো ফাৰ্ষ্ট সেন্টেন্স পাম, ফাৰ্ষ্ট সেন্টেন্সটোৰ যিটো মেইন ভাৰ্ব পাম, মেইন ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মৰ লগত কি দিম? আইএনজি দিম। কিন্তু তাৰ আগত কোনো সাবজেক্ট নহয়, কোনো বি ভাৰ্ব নহয়। মিন্স এম ইজ আৰ, ৱাজ ৱেৰ, চেল বি, উইল বি, এইবিলাক একো নহয়, কোনো সাবজেক্টো নহয়। তাত কি কৰিম? মাত্ৰ যদি মেইন ভাৰ্ব পাম, মেইন ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মৰ লগত আইএনজি দিম। ইয়াত এতিয়া মেইন ভাৰ্ব কি আছে? ফাৰ্ষ্ট সেন্টেন্সত হেভ, হেভৰ লগত কি দিম বাৰু? আইএনজি। হেভিং, HAVING। হেভিং কি খাই? হেভিং ৰাইচ মিন্স ভাত খাই। হেভিং ৰাইচ, কমা এটা দিবা। ফাৰ্ষ্ট কণ্টেন্সত কমা এটা দিবা। হেভিং ৰাইচ কমা, মই ক'লৈ যাওঁ? দেন তাৰপিছত I go to bed, তাৰপিছত মই শুবলৈ যাওঁ। মিন্স কি? হেভিং ৰাইচ, ভাত খাই মই শুবলৈ যাওঁ। ইয়াত আৰু নেক্সট টাইম দেন দিয়াৰ প্ৰয়োজন নাই, কি লিখিম? I go to bed, মই শুবলৈকে যাওঁ। I go to bed. হেভিং ৰাইচ, ভাত খাই I go to bed. একদম সহজ সেন্টেন্স, চিন্তা কৰাৰ প্ৰয়োজন নাই। নাইবা কি দিব পাৰোঁ? নাইবা যদি আমি হেভিং ৰাইচ I go to bed দিওঁ, হেভিং ৰাইচৰ পিছত কমা এটা দিম, নেক্সট I go to bed, ফুল ষ্টপ। যদি তেনেকৈ নিলিখোঁ, আমি অলপমান বাক্যৰ পেটাৰ্ণটো চেঞ্জ কৰি দিব পাৰোঁ। কেনেকৈ চেঞ্জ কৰি দিব পাৰোঁ? I go to bed, মই শুবলৈ যাওঁ। কেতিয়া? হেভিং ৰাইচ, ভাত খাই। তেতিয়া ইয়াত মাজত কমা দিয়াৰ কোনো প্ৰয়োজন বোধ নকৰে। যদি লিখোঁ I go to bed, I go to bed, কেনেকৈ? হেভিং ৰাইচ, HAVING, হেভিং ৰাইচ। দুটা বাক্যৰ মিনিংটো একেটাই, কিন্তু পেটাৰ্ণটো বেলেগ বেলেগ। যদি ফাৰ্ষ্ট আমি হেভিং ৰাইচ প্ৰেজেন্ট পাৰ্টিসিপলখন ইউজ কৰোঁ প্ৰথমতে, তেতিয়া আমি কমা দিম ফাৰ্ষ্ট খণ্ডৰ পিছত। আকৌ যদি প্ৰেজেন্ট পাৰ্টিসিপল পিছত ইউজ কৰোঁ, তেতিয়া আমি তাত কমা দিয়াৰ কোনো প্ৰয়োজন বোধ নকৰে। পাৰিবা নহয়? আমি যে অসমীয়াত কওঁ কেতিয়াবা প্ৰেজেন্ট পাৰ্টিসিপলটো মিনিংটো কেনেকুৱা? আমি যে কেতিয়াবা কওঁ, যেনে মই ভাত খাই শুবলৈ যাওঁ, কিতাপখন পঢ়ি বাহিৰলৈ যাওঁ, ৰাতিপুৱা শুই উঠি খোজকাঢ়োঁ, মানে খাই পঢ়ি লিখি গৈ, এছামিছত খাই পঢ়ি লিখি গৈ শুই দেখি, সেইবিলাক বাক্যত আমি সাধাৰণতে কি ব্যৱহাৰ কৰিম? প্ৰেজেন্ট পাৰ্টিসিপল ইউজ কৰিম। আৰু প্ৰেজেন্ট পাৰ্টিসিপলত বিশেষ চিন্তা কৰাৰ কোনো প্ৰয়োজনেই নাই। ইয়াত কি কৰিম? মাত্ৰ মেইন ভাৰ্বৰ লগত আইএনজি দিবা। কিন্তু তাৰ আগত কি নাথাকে? কোনো সাবজেক্টো নাথাকে, নাইবা কি নাথাকে? কোনো বি ভাৰ্বো নাথাকে। ঠিক আছে, আৰু এটা এক্সাম্পল চাওঁ বাৰু। ইউ চ দ্য টাইগাৰ, ইউ চ দি টাইগাৰ, ইউ চ দ্য টাইগাৰ, তুমি বাঘটো দেখিছিলা। বাঘ দেখিছা নহয়? ইউ চ দ্য টাইগাৰ, তুমি বাঘটো দেখিছিলা। দেন তাৰপিছত THEL, দেন ইউ ফেল্ট ভেৰি নাৰ্ভাছ,
ইউ চ দ্য টাইগাৰ তুমি বাঘটো দেখিছিলা দেন তাৰপিছত ইউ ফেল ভেৰি নাৰ্ভাছ তাৰপিছত তুমি বৰ অবাক হৈছিলা হতাশ হৈছিলা এতিয়া ইয়াতো যদি আমি দুইটা বাক্য এছামিছত কম্বাইন কৰোঁ কি হ'ব এছামিছত আমি কাৰণ এছামিছ মিডিয়ামৰ ল'ৰা ছোৱালীৰ কাৰণে বেছি সুবিধা হ'ব যে আমি এছামিছ টাৰ্মটো জানো নহয় ভালদৰে ইউ চ দ্য টাইগাৰ তুমি বাঘটো দেখিছিলা দেন তাৰপিছত ইউ ফেল ভেৰি নাৰ্ভাছ তাৰপিছত তুমি অবাক হৈছিলা হতবাক হৈছিলা যদি এছামিছত আমি কম্বাইন কৰি দিওঁ কি হ'ব তুমি বাঘটো দেখি অবাক হৈছিলা বা হতবাক হৈছিলা এতিয়া কি দিম মেইন ভাৰ্ব কি আছে ফাৰ্ষ্ট খণ্ড বাক্যত প্লাছ কি দিম আইএনজি সিইং কি সিইং দি টাইগাৰ সিইং দ্য টাইগাৰ বাঘটো দেখি সিইং দ্য টাইগাৰ কমা কোন অবাক হৈছিল ইউ তুমি ইউ ফেল ভেৰি নাৰ্ভাছ ইউ ফেল ভেৰি নাৰ্ভাছ ইউ ফেল এফিএলটি ফেল ভেৰি নাৰ্ভাছ সেম কণ্ডিশ্যন সিইং দ্য টাইগাৰ কমা ইউ ফেল ভেৰি নাৰ্ভাছ দিব পৰা নাইবা কি দিব পাৰিম ইউ ফেল ভেৰি নাৰ্ভাছ কেতিয়া সিইং দ্য টাইগাৰ ইউ ফেল ভেৰি অৰ লিখি লওক ইউ ফেল ভেৰি নাৰ্ভাছ সিইং SEEING সিইং ভেৰি সৰি সিইং দ্য টাইগাৰ দুটা পেটাৰ্ণ আছে কি পালো এটা সিইং দ্য টাইগাৰ বাঘটো দেখি কমা ইউ ফেল ভেৰি নাৰ্ভাছ যদি আমি প্ৰেজেণ্ট পাৰ্টিচিপল ব্যৱহাৰ কৰা খণ্ড লিখোঁ নহয় প্ৰথমতে তেতিয়া আমি কি দিম কমা এটা দিম ফাৰ্ষ্ট খণ্ডৰ পিছত কমা এটা দিম নেক্সট আকৌ যদি প্ৰেজেণ্ট পাৰ্টিচিপল য'ত ইউজ কৰিম যদি পিছৰ টাইমত লিখোঁ পিছৰ ভাগত লিখোঁ নহয় তেতিয়া কি কৰাৰ প্ৰয়োজন নাই কমা দিয়াৰ প্ৰয়োজন নাই গতিকে ছেকেণ্ড চেণ্টেন্সটো চাবা ইউ ফেল ভেৰি নাৰ্ভাছ কেতিয়া সিইং দ্য টাইগাৰ ইয়াত কমাৰ প্ৰয়োজন নাই কিন্তু ফাৰ্ষ্টত কমা দিয়া হ'ল কিয় দিয়া হ'ল কাৰণ প্ৰেজেণ্ট পাৰ্টিচিপল আমি ক'ত ইউজ কৰিলোঁ প্ৰথমতে ইউজ কৰিলোঁ আৰু দ্বিতীয় বাক্যত প্ৰেজেণ্ট পাৰ্টিচিপল ক'ত ইউজ কৰিলোঁ পিছৰ খণ্ডত ইউজ কৰিলোঁ গতিকে ইয়াত কমা দিয়াৰ প্ৰয়োজন নপৰে এটা কথা মনত ৰাখিবা যেতিয়া আমি প্ৰেজেণ্ট পাৰ্টিচিপল ইউজ কৰিম প্ৰেজেণ্ট পাৰ্টিচিপল ইউজ কৰোঁতে মেইন ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মত আইএনজি দিম কিন্তু তাৰ লগত কোনো বি ভাৰ্ব নহয় নাইবা তাত কোনো প্ৰথমতে ছাবজেক্টো নাথাকে আই এম সিইং আই এম লাইকিং আই এম ডিস্কভাৰিং আই এম স্পিকিং সেইবিলাক পেটাৰ্ণ নহয় তাৰমানে কি প্ৰেজেণ্ট পাৰ্টিচিপলত সদায় কি হয় মেইন ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মতহে আইএনজি হয় তাত কিন্তু বি ভাৰ্ব নাথাকে কোনো ছাবজেক্ট নাথাকে কিন্তু এটা কথা মনত ৰাখিবলগীয়া যে চি ভাৰ্বত সাধাৰণতে আইএনজি নহয় যেনে চি হিয়াৰ স্মেল নটিচ ৰিকগনাইজ কনচিয়াছ বিলং বিলিভ লাভ লাইক ডিছলাইক ফৰগেট ৰিমেম্বাৰ সেইবিলাক ভাৰ্বত কি প্ৰেজেণ্ট কণ্টিনিউৱাছ নাইবা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ হিচাপে আইএনজি নহয় মই কি ভাৰ্বত ক'লোঁ প্ৰেজেণ্ট পাৰ্টিচিপল হিচাপে সৰি আইএনজি যে নহয় কিছুমান ভাৰ্বৰ লগত প্ৰেজেণ্ট কণ্টিনিউৱাছ বা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ হিচাপে কোনবিলাক ভাৰ্বৰ লগত চি হিয়াৰ স্মেল নটিচ ৰিকগনাইজ কনচিয়াছ বিলং বিলিভ লাভ লাইক ডিছলাইক ফৰগেট সেইবিলাক ভাৰ্বত সাধাৰণতে প্ৰেজেণ্ট কণ্টিনিউৱাছ হিচাপে আইএনজি নহয় কিন্তু হয় আকৌ কেতিয়া হয় প্ৰেজেণ্ট পাৰ্টিচিপল হিচাপে হয় হা মনত ৰাখিবা ঠিক আছে আৰু এটা বাক্য লিখা He spoke English. He spoke English. তেওঁ ইংলিছ কৈছিল then he felt very glad he spoke English তেওঁ ইংলিছ কৈছিল then তাৰপিছত he felt very glad তাৰপিছত তেওঁ আনন্দিত হৈছিল মানে ইংলিছ কৈ খুব ভাল পাইছিল আৰু তোমালোকে তেওঁ ইংলিছ কৈ ইচ্ছা প্ৰেক্টিছ কৰিলে পাৰিলে আপোনাৰ প্ৰেক্টিছ মেক্স এ মেন অফ পাৰফেক্ট প্ৰেক্টিছ কৰিলে চব কৰিব পাৰি চিন্তা কৰাৰ প্ৰয়োজন নাই আচ্ছা ইয়াত হি স্পক ইংলিছ তেওঁ ইংলিছ কৈছিল দেন হি ফেল ভেৰি গ্লেড তাৰপিছত তেওঁ মানে গ্লেড হৈছিল গ্লেড মানে কি আনন্দিত হোৱা ইয়াতো আপোনাৰ ফাৰ্ষ্ট আমি প্ৰথম খণ্ড বাক্যৰ যিটো মেইন ভাৰ্ব আছে মেইন ভাৰ্বটো চাম মেইন ভাৰ্ব কি আছে স্পক স্পকৰ কি দিম প্ৰেজেণ্ট ফৰ্ম স্পীক প্লাছ কি দিম বাৰু আইএনজি স্পিকিং ইংলিছ ইংলিছ কৈ কমা কোন আনন্দিত হৈছিল হি মিনছ কি কোনোবা এজন হি আৰু হি চি আকৌ যদি ইয়াতে যদি আমি পালোঁ ডি ভয় পালোঁ ইয়াত আছে হি তেতিয়া কিন্তু কি লিখিম চাবজেক্ট আমি ডি ভয় লিখি দিম ইয়াত আছে তেতিয়া স্পিকিং ইংলিছ কমা হি কমা দিবা হি ফেল্ট FELT felt very glad he felt very glad নাইবা কি দিব পাৰোঁ or he felt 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 very glad he felt very glad কেতিয়া speaking English ইংৰাজী কৈ speaking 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 English কি পালো এতিয়া he spoke English তেওঁ ইংলিছ কৈছিল then তাৰপিছত he felt very glad তাৰপিছত তেওঁ আনন্দিত হৈছিল এতিয়া যদি প্ৰেজেণ্ট পাৰ্টিচিপল ইউজ কৰোঁ কি হ'ব প্ৰথম ক'লো কি স্পিকিং ইংলিছ কৈ বা ইংৰাজী কৈ he felt very glad
তেওঁ আনন্দিত হৈছিল নাইবা কি দিব পাৰিম হি ফেল ভেৰি গ্লেড কেতিয়া স্পিকিং ইংলিছ ইংৰাজী কৈ আৰু যদি প্ৰেজেন্ট পাৰ্টিচিপলটো আমি প্ৰথমতে ইউজ কৰোঁ নহয় তেতিয়া প্ৰথমখনৰ পিছতে কি এটা দিম কমা এটা দিম তাৰপিছত আনখনত লিখিম আৰু যদি আমি প্ৰেজেন্ট পাৰ্টিচিপল যিখনত কৰিম সেইখন যদি শেষত দিওঁ নহয় তেতিয়া ইয়াত কমা দিয়াৰ প্ৰয়োজন নাই ৰ'ব নহয় পাৰিবা ঠিক আছে প্ৰেজেন্ট পাৰ্টিচিপলটো অলপমান চোৱা নহয় পৰীক্ষা মানে বৰ সহজ পাবা আৰু কোনো চিন্তা কৰাৰ প্ৰয়োজন নাই আৰু বাক্যবিলাক লিখোঁতে মেক চেণ্টেন্সত বা যিকোনো টেক্সটৰ আমি কুৱেশ্যন এনচাৰবিলাক লিখোঁতেও যদি বাক্যবিলাক আমি কি প্ৰেজেন্ট পাৰ্টিচিপল ইউজ কৰোঁ ডব্লিউ এছ ক্লজ ইউজ কৰোঁ ষ্টাৰ্টিঙত মানে সাধাৰণতে ছাবজেক্ট ভাৰ্ব অবজেক্ট সেইবোৰৰ বাক্য নিলিখি যদি আমি প্ৰেজেন্ট পাৰ্টিচিপল ইউজ কৰা বাক্য লিখোঁ নাইবা ডব্লিউ এছ ক্লজ ইউজ কৰি বাক্য লিখোঁ নাইবা ফ্ৰেজ এণ্ড আইডিয়মছ ইউজ কৰি বাক্য লিখোঁ তেতিয়া মাৰ্ক অলপ বেছি আহে কাৰণ পৰীক্ষা বহীখন চাই ভাল পায় গতিকে অলপমান তেনেকৈ লিখিবলৈ চেষ্টা কৰিবা হা থেংক ইউ